এবাৰ আপোনালোকৰ আগলৈ মই লৈ আহিছো এতিয়া খন জাকৈ সূৰ্য নমস্কাৰ। এই সূৰ্য নমস্কাৰটো কৰি পেলাই যিকোনো বেমাৰৰ পৰাই আপোনালোকে হাত সাৰি থাকিব পাৰিব। চাই ল'ব এবাৰ। সকলোৱে চাগে জানে সূৰ্য নমস্কাৰৰ বিষয়ে, কিন্তু কৰা নহয় ঘৰত ব্যস্ততাৰ মাজত। কিন্তু এইটো যিমান ৰোগ আছে বহুতখিনি ৰোগৰ পৰা এইটো নিৰাময় পাব পাৰি। পোনপ্ৰথমে এনেকৈ থিয় হৈ ল'ব, ইয়াতে বাৰটাৰ আসন থাকিব। বাৰবাৰ যেতিয়া আমি কাউণ্ট কৰিম তেতিয়াহে আমি এটা ষ্টেপ বুলি ধৰিম। নমস্কাৰ, ওৱান টু, ৰাইট লেগটো পিছৰ ফালে নিব, থ্ৰী, দুইটা ভৰি পিছৰ ফালে নিব, ফ'ৰ, ফাইভ, ছিক্স, ছেভেন, এইট, নাইন, টেন, ইলেভেন, টুৱেলভ। এইটো সূৰ্য নমস্কাৰ। এইটো আপোনালোকে ডেইলি যদি এবাৰো কৰিব পাৰে বহুত বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰিব। মই আকৌ এবাৰ দেখুৱাই দিছোঁ, চাই ল'ব। এনেকৈ নমস্কাৰ পজত থাকিব, ওৱান টু, এইবাৰ বাওঁ ভৰিখন পিছৰ ফালে লৈ যাব, থ্ৰী, ফ'ৰ, ফাইভ, ছিক্স, ছেভেন, এইট, বাওঁ ভৰিখন পিছৰ ফালে লৈ গৈছিলে, এবাৰ বাওঁ ভৰিখনে আগৰ ফালে লৈ আনিব, নাইন, টেন, ইলেভেন,